সকলোলৈকে ষ্টাডি আইকিউ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে মই আগৰ ভিডিঅ'টি জনাইছিলোঁ যে অতি সোনকালে হায়াৰ ছেকেণ্ডাৰী টেট পাতিব চৰকাৰে, আৰু সেয়া আজি ভাল খবৰটো দিবলৈ ওলাইছোঁ যে অতি সোনকালে এই টেট পৰীক্ষাটো অনুষ্ঠিত হ'ব। আৰু আশা কৰোঁ সকলোৱে যেন প্ৰিপেয়াৰ হয় আৰু নিজকে ৰেডি কৰক কি কি পঢ়িব লাগিব। মই আগতে এখন চিলেবাছ দিছিলোঁ আৰু এখন নতুন চিলেবাছ হোৱা কথা আছে, এতিয়া হয়নে নহয় ঠিক নাই, তথাপিও মই ক'ম আপোনালোকক কি পঢ়িব লাগিব কি পঢ়িব নালাগে। প্ৰথমতে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতে আজি বিধানসভাৰ বাজেট অধিৱেশনত যি ৰিপ্লাই দিছিলে প্ৰশ্নৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ, সেই উত্তৰটো তেওঁ কি কৈছিলে মই আপোনালোকক ভিডিঅ'টোৰ দ্বাৰা শুনাব বিচাৰিছোঁ। তাৰপিছত ক'ম মই কি পঢ়িব লাগিব। এল পি স্কুলৰো ভেকেঞ্চি সুন্দৰভাৱে ফিল আপ হৈ যাব বুলি মই আশা কৰোঁ। হায়াৰ ছেকেণ্ডেৰী কেইখন বচাব লাগিলে মই ভাবোঁ কিছু আমি নতুন পদক্ষেপ লোৱাৰ প্ৰয়োজনীয়তা আছে। হায়াৰ ছেকেণ্ডেৰী টেট এটা আমি দুই এদিনতে এনাউন্স কৰিম, যাতে অহা আগষ্ট ছেপ্টেম্বৰ আগতে আমি নিযুক্তিবিলাক সম্পূৰ্ণ কৰিব পাৰোঁ। আৰু মই আজিয়ে ইয়াৰ পৰা ওলাই গৈ মই ভাবি আছিলোঁ বাজেটৰ ৰিপ্লাই দি পেলাই আমি কৰিম যে হায়াৰ ছেকেণ্ডেৰী টেটটো পাতিম, ভেকেঞ্চিখিনি এই বছৰটো ফিল আপ হৈ যাব। ইতিমধ্যে মই এটি ভিডিঅ' দিছিলোঁ য'ত দিছিলোঁ যে প্ৰথম পেপাৰত ইংলিছ পেডাগজি এইসমূহ থাকিব, কি কি দিছিলোঁ কি কি আহিব মই কৈয়ে দিছিলোঁ, সেইটো ভিডিঅ' চাব। আৰু ছেকেণ্ড পেপাৰখন যদি ছাবজেক্ট ৱাইজ হোৱা কথা আছে, এতিয়া যিহেতু দুই এদিনতেই আপোনালোকৰ ন'টিফিকেশ্যনখন দিব ছেকেণ্ড পেপাৰৰ যিটো ছিলেবাছ আপোনালোকে পায়ে যাব। আগতে আছিলে এ বি আৰু চি, ছায়েন্স কমাৰ্চ আৰু আৰ্টছৰ বাবে আছিলে কি আছিলে জেনেৰেল ষ্টাডিজ প্লাছ কাৰেণ্ট এফেয়াৰ্ছ। এতিয়া আপোনালোকৰ যিহেতু ছিলেবাছখন অহা নাই, হয়তো আগৰ ছিলেবাছখনেই ৰাখিব চাগে, যদি ৰাখে আপোনালোকে আজিৰ পৰাই ষ্টাৰ্ট কৰি দিয়ক জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে কিতাপ আনি পেলাই আপোনালোকে পঢ়ক। আৰু মই যিখিনি পাৰোঁ আপোনালোকক হেল্প কৰিম, ভিডিঅ'ৰ দ্বাৰা দিম, কিন্তু যিমান দিম হয়তো আপোনালোকৰ কাৰণে ছাফিচিয়েণ্ট নহ'বও পাৰে পৰীক্ষাৰ বাবে। আপোনালোকে কিতাপৰ পৰাও পঢ়িব, মক টেষ্টবোৰ দিব যেতিয়া আপোনালোকৰ কমপ্লিট হ'ব পঢ়াটো, যিমান পাৰোঁ মই আপোনালোকক হেল্প কৰিম। যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহে মই যেতিয়া নেক্সট ভিডিঅ' দিম আপোনালোকে ন'টিফিকেশ্যন পাব। আৰু যেতিয়াই গভমেণ্টৰ ফালৰ পৰা আৰু শিক্ষা বিভাগৰ ফালৰ পৰা আপোনালোকৰ ন'টিফিকেশ্যনখন দিব, মই ভিডিঅ'ৰ দ্বাৰা আপোনালোকক জনাই দিম কেতিয়া দিব কি কৰিব লাগিব, আৰু লগতে ছিলেবাছখনো দি দিম। আজিৰ পৰা আপোনালোকে জেনেৰেল ষ্টাডিজৰ কাৰণে পঢ়ক, কাৰণ আগষ্টত পৰীক্ষা হ'ব বুলি কৈছে, গতিকে বেছিদিন নাই, মাত্ৰ মাজত আছে 3-4 মাহ, আৰু আগষ্টৰ আগতো যদি পাতি দিয়ে তেনেহ'লেতো আৰু প্ৰব্লেম হ'ব, গতিকে এই 3-4 মাহ আপোনালোকে ৰৈ নাথাকি পেলাই ভালকৈ পঢ়ক। ধন্যবাদ।